যিসকল কেণ্ডিডেট 2020 বৰ্ষত জি এন এম নাৰ্ছিঙৰ এণ্ট্ৰেঞ্চ পৰীক্ষা দিব সেইসকল কেণ্ডিডেটৰ বাবে কেইটামান সাধাৰণ বিজ্ঞানৰ প্ৰশ্ন লৈ আহিছোঁ। এই ভিডিঅ'টো সম্পূৰ্ণ চাই তাৰপিছত কেণ্ডিডেট অনলাইন মক টেষ্ট দিব পাৰিব। সাধাৰণ বিজ্ঞানৰ পাৰ্ট 3 অনলাইন মক টেষ্ট লিংক এক্টিভ কৰি দিয়া হৈছে। এই ভিডিঅ'টো সম্পূৰ্ণ চাই তাৰপিছত ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি অনলাইন মক টেষ্ট দিব পাৰিব। এতিয়া মই আজিৰ প্ৰশ্নবিলাক আলোচনা কৰিম। আজিৰ এক নম্বৰ প্ৰশ্নত আছে নিউটন ইজ ইউজ টু মেজাৰ। ইয়াতে কৈছে যে নিউটন জোখিবলৈ কি ব্যৱহাৰ কৰা হয়। ইয়াতে চাৰিটা অপশ্যন আছে, চাৰিটা অপশ্যনৰ বাবে শুদ্ধ উত্তৰটো হ'ব 3 নম্বৰ, ফ'ৰ্চ মানে শক্তি ব্যৱহাৰ কৰা হয়। 2 নম্বৰ প্ৰশ্ন হ'ল, 2 নম্বৰ প্ৰশ্নটো দিছে ইউনিট অফ প্ৰেচাৰ ইজ। ইয়াত কৈছে যে চাপৰ একক কি। ইয়াত চাৰিটা অপশ্যন আছে, চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল 2 নম্বৰ অপশ্যন পাস্কেল, চাপৰ একক পাস্কেল। তাৰপিছত চাই লওক 3 নম্বৰ প্ৰশ্ন, 3 নম্বৰ প্ৰশ্নত কৈছে যে হোৱাট ইজ ইউনিট অফ ভিস্কোচিটি, ভিস্কোচিটিৰ একক কি ইয়াতে সুধিছে। ইয়াত চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল 2 নম্বৰ অপশ্যন নিউটন ছেকেণ্ড পাৰ স্কুৱেৰ মিটাৰ। 4 নম্বৰ প্ৰশ্ন হ'ল হোৱাট ইজ ইউনিট অফ ইলেক্ট্ৰিকেল কেপাচিটি। ইয়াতে কৈছে যে বৈদ্যুতিক ক্ষমতাৰ একক কি। ইয়াতে চাৰিটা অপশ্যন আছে, চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল 2 নম্বৰ অপশ্যন ফাৰাড। তাৰপিছত চাই লওক 5 নম্বৰত সুধিছে হুইচ অফ ফলোয়িং ইজ এ কাৰ্বহাইড্ৰেটছ। ইয়াৰ ভিতৰত চাৰিটাৰ ভিতৰত কোনটো কাৰ্বহাইড্ৰেট হয় ক'ব দিছে। শুদ্ধ উত্তৰটো হ'ল 2 নম্বৰ অপশ্যন কেন চুগাৰ। 6 নম্বৰ প্ৰশ্নটো হ'ল এনজাইমছ আৰ মেড আপ অফ, এনজাইম ক'ৰ পৰা তৈয়াৰ কৰা হয়। ইয়াতে চাৰিটা অপশ্যন আছে, চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল 2 নম্বৰ অপশ্যন প্ৰটিন। তাৰপিছত 7 নম্বৰ প্ৰশ্নটো হ'ল কাৰ্বহাইড্ৰেট ইজ টাইপ অফ। ইয়াতে কৈছে যে কাৰ্বহাইড্ৰেট এক প্ৰকাৰৰ কি হয়। শুদ্ধ উত্তৰ হ'ব 1 নম্বৰ অপশ্যন এনাৰ্জি গিভিং, শক্তি দিয়ে। তাৰপিছত 8 নম্বৰ প্ৰশ্ন, ইয়াত কৈছে যে হুইচ ভিটামিন ইজ প্ৰভাইডেড বাই ছানলাইট টু দ্য বডি, সূৰ্যৰ পোহৰ আমাক কি ভিটামিন দিয়ে ইয়াতে সুধিছে। চাৰিটা অপশ্যন আছে, চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল ভিটামিন ডি। 9 নম্বৰ প্ৰশ্নটো হ'ল দ্য ভেলচিটি অফ চাউণ্ড ইজ মেক্সিমাম। ইয়াতে কৈছে যে শব্দৰ বেগ সৰ্বোচ্চ ক'ত হয়। ইয়াতে চাৰিটা অপশ্যন আছে, চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল 1 নম্বৰ অপশ্যনটো শুদ্ধ চলিত। তাৰপিছত 10 নম্বৰ প্ৰশ্ন সুধিছে SI ইউনিট অফ ফ্ৰিকুৱেঞ্চি, ফ্ৰিকুৱেঞ্চিৰ একক কি হয় ইয়াতে সুধিছে। ইয়াৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল হাৰ্টজ। আৰু এতিয়া আপোনালোকে কাম কৰক, এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক পাব, অনলাইন মক টেষ্ট দিব পাৰিব। পাৰ্ট 3ৰ অনলাইন মক টেষ্টৰ লিংক এক্টিভ কৰি দিয়া হৈছে, ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক পাব। সেই লিংকত ক্লিক কৰি এতিয়াই মোবাইলতে অনলাইন মক টেষ্ট দিয়ক। ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।